কেন্দ্রীয় সরকার অসম সরকারে এই জনমতৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰক শ্ৰদ্ধা প্ৰদৰ্শন কৰক আৰু শীঘ্ৰে বিলখন বাতিল কৰক আৰু বিশেষকে লোকপিয়লৰ প্ৰতিবেদন প্ৰকাশ হোৱাৰ পিছত অসমৰ ৰাইজে কৈ অহা কথাবোৰ এটা দেখে সঁচা বুলি প্ৰমাণ হৈছে আমাৰ ভাষা সংস্কৃতি পৰিচয় অস্তিত্বৰ প্ৰতি ভাবুকি আহিছে এই কথা পুনৰ প্ৰমাণিত হৈছে গতিকে এতিয়া বিলম্ব কৰিব নালাগে এই বিলখন বাতিল কৰিব লাগে ৰাইজৰ ধৈৰ্য পৰীক্ষা নকৰিব বিল বাতিল কৰিবলৈ ব্যৱস্থা গ্ৰহণ কৰক আৰু আমি দ্বিতীয় শ্ৰেণীৰ নাগৰিক হিচাপে এখন জীয়াই নাথাকো এইখন অসম আমাৰ বিভিন্ন জাতি জনজাতি জনগোষ্ঠী ধৰ্মাৱলম্বী লোকেৰে গঠিত কিলঞ্জীয়া মানুহৰ অসম গতিকে এই কিলঞ্জীয়া মানুহৰ এই অসমখনত আমি কিলঞ্জীয়া মানুহে দ্বিতীয় শ্ৰেণীৰ নাগৰিক হিচাপে জীয়াই থাকিবলৈ প্ৰস্তুত নহয় আমি নাথাকো।